চৰাইদেউ জিলাৰ দলবাগান লক্ষী ফিল্ডৰ প্ৰাংগণত ৰাষ্ট্ৰীয় শ্বহীদ বীৰ বিৰচা মুণ্ডাৰ 149 সংখ্যক জন্ম জয়ন্তী উপলক্ষে দেওবাৰে দিনটোত আদিবাসী জনগোষ্ঠীৰ অন্যতম সংগঠন অসম মুণ্ডা মহাসভা চৰাইদেউ জিলা সমিতিৰ উদ্যোগত তথা দলবাগান ৰজাবাৰী আৰু নিমাইকৰ আঞ্চলিক সমিতি আৰু স্থানীয় ৰাইজৰ সহযোগত অনুষ্ঠানটোৰ লাইখুঁটা স্থাপন কৰা দেখা গ'ল। ভাৰতীয় স্বাধীনতা সংগ্ৰামী তথা আদিবাসী জনগোষ্ঠীৰ ভগৱানৰূপী বীৰ শ্বহীদগৰাকীৰ এইবাৰ 149 সংখ্যক জন্ম জয়ন্তী উপলক্ষে সংগঠনটোৰ প্ৰচেষ্টাত প্ৰতি বছৰে চৰাইদেউ জিলাত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰা উদ্দেশ্যৰে এইবাৰ জিলাখনৰ দলবাগান লক্ষী ফিল্ডৰ প্ৰাংগণত অসম মুণ্ডা মহাসভা চৰাইদেউ জিলা সমিতিৰ উদ্যোগত আৰু ৰজাবাৰী নিমাইকৰ আঞ্চলিক সমিতিৰ লগতে স্থানীয় ৰাইজৰ উপস্থিতিত লাইখুঁটা স্থাপন কৰে। উক্ত অনুষ্ঠানত সংগঠনটোৰ জিলা নেতৃত্ববৰ্গৰ লগতেই আঞ্চলিক বিষয়ববীয়া আদি কৰি সমাজকৰ্মীৰ প্ৰতিনিধি অংশগ্ৰহণ কৰে। চৰাইদেউৰ পৰা অনিল সোণৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।